চাওক এইটো প্ৰথম মই এইটো বটনাগা ব্লাউজ মই কাটিং কৰি ৰাখিছোঁ। এইটো মই আজি আপোনালোকক মই বটনাগা ব্লাউজ কি হিচাপত চিলাই কৰে আপোনালোকক মই আজি পূৰা ষ্টেপ বাই ষ্টেপ দেখাই দিম। এইটো হ'ল আপোনাৰ এলব' হাত হ'ব। আপোনাৰ এইটো ব্লাউজ এলব' হাতৰ ব্লাউজ হয়। আপোনালোকে যি চিলাব যে ভিডিঅ'টো অলপ পূৰা ভিডিঅ'ৰ ষ্টেপটো ভালকৈ চাই ল'ব, তাৰপিছত আপোনালোকে আৰামত চিলাব পাৰিব। চাওক এইটো প্ৰথম মই আপোনালোক প্ৰথমতে মই হাত দুখন কাচা কৰিম। চাওক এইটো হাত দুখন মই প্ৰথমতে কাচা কৰিম। এনেকুৱাকৈ লাইলিন আছে তো প্ৰথম আপোনালোক ইয়াতে কাটি ল'ব। কাটি লোৱাৰ পিছত প্ৰথম আপোনাৰ যিকোনো লাইলিন দুটা আছে লাইলিন এনেকুৱাকৈ আপোনালোকে তলত যিকোনো ওপৰতো হওক তলতো হওক তলতো এনেকুৱা টানি দি পেলাই এইটো হিচাপত আপোনাৰ বহাই ল'ব। বহাই লৈ পেলাই প্ৰথমতে চাওক এইটো সূতাবিলাক যে আছে সূতাবিলাক আপোনালোকে কাটি ল'ব। মই কাচা কৰাৰ পিছত কাটিং কৰিম। মই প্ৰথমতে কাচা কৰোঁ। চাওক মোৰ হাত দুখন দুইটাই মানে কাচা হৈ গৈছে। হৈ যোৱাৰ পিছত এইখিনি প্ৰথমতে মই ইস্ত্ৰি মাৰিম। ইস্ত্ৰি মাৰি তাৰপিছত যিবিলাক ছাইডৰ কাপোৰখিনি আছে তাৰপিছতে কাটিং কৰিম। মই প্ৰথমতে ইস্ত্ৰি মাৰিহে কাটিং কৰিম। তাৰপিছত মই বেক পাৰ্ট ফ্ৰণ্ট পাৰ্ট আছে বেক পাৰ্ট আছে। চাওক এইটো ফ্ৰণ্ট পাৰ্ট আৰু এইটো বেক পাৰ্ট। এই বেক পাৰ্ট দুটা মই কাচা কৰিম গোটেইখিনি একলগত মই ইস্ত্ৰি মাৰি তাৰপিছত বাকী কাপোৰখিনি কাটিং কৰিম। মই প্ৰথমতে ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট কাচা কৰোঁ। মোৰ গোটেইকেইটা কাচা হৈ গৈছে। কাচা হৈ যোৱাৰ প্ৰথমতে মই এইখিনি কাচাখিনি মানে লাইলি হেৰিবিলাক মানে মেইনলি হেৰিবিলাক কৰা নাই। এতিয়া গোটেইকেইটা মই প্ৰথমতে মই ইয়াতে ইস্ত্ৰি মাৰিম। ইস্ত্ৰি মাৰাৰ পিছত লাইলিনটো ধুনীয়াকৈ ফিনিচিং হ'ব। ধুনীয়াকৈ মানে ব্লাউজ চিলোৱাৰ পিছত ফিনিচিংটো ধুনীয়া হ'ব। বুটিক ষ্টাইলত যিটো আপোনালোকে চিলাব খোজে প্ৰথমতে এনেকুৱাকৈ প্ৰথমতে কাচা কৰি ইস্ত্ৰি মাৰি তাৰপিছত হেৰিবিলাক ছাইডৰ কাপোৰবিলাক যিবিলাক বাঢ়ি আছে এইবিলাক কাটিং কৰিব ল'ম। প্ৰথমতে মই ইস্ত্ৰি মাৰি কাটিং কৰি তাৰপিছত আপোনালোকক মই দেখাওঁ। তাৰপিছত ফিনিচিংটো কেনেকুৱা হয় আপোনালোকে নিজেই গম পাই যাব যে বুটিক ষ্টাইলত আপোনালোকে চিলাব খোজা আৰামত এনেকুৱা ধৰণৰ আৰামত আপোনাৰ চিলাব। প্ৰথমতে মই ইস্ত্ৰি মাৰোঁ। চাওক মই প্ৰথমতে কেনেকুৱা কুচমুচ লাগি আছিল। এতিয়া চাওক গোটেইখিনি মই ইস্ত্ৰি মাৰি লোৱা অনাৰ পিছত কি ধুনীয়া ফিনিচিং হৈছে। কাচা কৰাটো কিমান ধুনীয়া ফিনিচিং। আপোনালোকেও এনেকুৱাকৈ প্ৰথমতে কাচা কৰি ইস্ত্ৰি মাৰি আনি তাৰপিছত যিবিলাক কাপোৰ বেছি হৈ আছে সেইবিলাক কাপোৰ আপোনাৰ কাটিং কৰিব। প্ৰথমতে মই গোটেইখিনি কাটিং কৰোঁ। চাওক মোৰ কমপ্লিট পাইপিং বনোৱা হৈ গৈছে। মই অৰেঞ্জ কালাৰৰ পাইপিং দিম। মোৰ কমপ্লিট পাইপিং বনোৱা হৈ গৈছে। পাইপিং বনোৱাৰ পিছত আপোনালোকে প্ৰথমতে কি কৰিব জানে, এইটো আপোনাৰ চিধা ছাইড ল'ব। লৈ পেলাই পাইপিংটো আছে যে পাইপিংটো আপোনাৰ যিটো পাইপিং বনাইছে বনোৱাৰ পিছত চাওক যিটো ছাইড কম আছে যে এইটো কাপোৰটো কম আছে এইটো ছাইডটো মানে কাপোৰটো বেছি আছে। আপোনালোকে এনেকুৱা লৈ পেলাই এইটো হিচাপত উল্টাই ল'ব। উল্টাই লৈ পেলাই এইটো ছাইডৰ পৰা কমচে কম 1 ইঞ্চি আপোনালোকে ইমানখিনি 1-1.5 ইঞ্চি মানে বেছিকৈ ৰাখিব। ৰখাৰ পিছত আপোনালোকে ইয়াতে চাব কিমানখিনি ইমানখিনি বেছি নদবাব। আপোনালোকে অলপ মানে এক চাপ কাপোৰ যেনেকুৱা এক চাপ কাপোৰ দবাব। ইয়াতকৈ বেছি আপোনালোকে চাই ল'ব। চাই লৈ পেলাই ফিটিং কৰিব। প্ৰথমতে এইটো আপোনালোকে ইয়াতে মেচিনটো মই প্ৰথমতে লগাওঁ।
চাওক মই মেচিনটো এক চাপ কাপোৰ লগাইছোঁ, লগোৱাৰ পিছত পাইপিঙৰ মানে লগোৱাৰ ফিটিং কৰাৰ নিয়ম নীতি কি জানে ভালকৈ বুজি ল'ব। এইটো চাওক পাইপিংটো যে আপোনালোকে পাইপিংটো অলপ টানি ধৰি ৰাখিব, এনেকৈ কাপোৰটো টানি ধৰি ৰাখিব। এইটো কাপোৰটো কোনোদিন তলৰ কাপোৰটো এনেকৈ টানি ধৰি নাথাকিব, আপোনাৰ খালি শ্লাইচ খালি হেৰি কৰি মানে এনেকৈ বহাই ৰাখিব। যেতিয়া আপোনাৰ পাইপিংটো টানিব তেতিয়া এইটো অলপ মানে টানা খাই যাব, টানা খাই যোৱাৰ পিছত পাইপিংটো ধুনীয়াকৈ ফিটিং হ'ব। আপোনাৰ প্ৰথমতে পাইপিংটো টানি ৰাখিব। এইটো কাপোৰ কোনোদিন টানি ৰাখিলে কোনটো আপোনাৰ কোনোদিন আপোনাৰ বটনেক গলটো নবহে, আপোনাৰ গলটো মাজত ফুলি যাব। প্ৰথমতে মই চাওক মই পাইপিংটো কি হিচাপত ফিটিং কৰোঁ, আপোনালোকে এনেকুৱাকৈ ফিটিং কৰোঁ। প্ৰথমতে ফিটিং কৰোঁ। চাওক মই এতিয়া ফিটিং কৰাৰ পিছত চাওক এইটো চাইডে চাওক অলপ অলপ কাপোৰখিনি গোটেইখিনি লৈকে মানে এনেকুৱা লাগি আছে যে কোচ কোচ খাই আছে। এনেকুৱাকৈ আপোনালোকে পূৰা কোচ খোৱাকৈ হেৰি নকৰিব, আপোনালোকে এনেকুৱাকৈ যেনেকুৱা মই যেনেকুৱা ফিটিং কৰিছোঁ এনেকুৱা অলপ অলপ পাইপিংটো যেতিয়া আপোনালোকে টানি টানি দিব তেতিয়াহ'লে কাপোৰৰ চাওক এইখিনি মানে মেইন তলৰ কাপোৰটো গলটো এনেকুৱাকৈ থাকিব। যেতিয়া আপোনাৰ গল পিন্ধা এনেকুৱা যেতিয়া হ'ব, হোৱাৰ পিছত আপোনাৰ ধুনীয়াকৈ ফিটিং হ'ব। প্ৰথমতে আপোনালোকে যদি ফিটিং কৰিব খোজে তাৰপিছত কি কৰিব জানে, এইখিনি কাপোৰ যে আছে এইখিনি কাপোৰ প্ৰথমতে আপোনালোকে কাটি ল'ব। কাটি লোৱাৰ পিছতহে হেৰি কৰিব। মই প্ৰথমতে কেনেকৈ কাটিং কৰিব লাগে, এইখিনি কাপোৰ মানে যিটো পাইপিং কাপোৰ এইটো নহয়, আপোনালোকে এইটো কাপোৰটো কাটিব। মই কেনেকৈ কাটিং কৰিবলৈ দেখাওঁ। মই প্ৰথমতে ইয়াতে মই গোটেইখিনি কাপোৰ কাটি দিছোঁ। কাটি দিয়াৰ পিছত চাওক এইটো হিচাপত আপোনাক গোটেইখিনিলৈকে কাপোৰটো গলটো কাটি দিব। কাটি দিয়াৰ পিছত যেতিয়া আপোনাৰ পাইপিংটো বহাব ধুনীয়াকৈ পাইপিঙৰ গলত বহি যাব, কোনোদিন আপোনাৰ বটনেকৰ গলটো খুলি নাথাকে। প্ৰথমতে মই এইখিনিও কেনেকৈ চিলনি মাৰিব এইটো, তাৰপিছত এইটো ভাজত আপোনাৰ যেনেকৈ হাত চিলনি মাৰে বা আপোনাৰ যেইটোৱে মাৰে, মই হাত চিলনি মাৰিম সেইকাৰণে সৰুকৈ হেৰি কৰিম। আপোনালোকে মেচিন চিলনি মাৰিব, মই হাত চিলনি মাৰাৰ কাৰণে ইমানখিনি ভাজ কৰি মই প্ৰথমতে চিলনি মাৰিম। মই প্ৰথমতে চিলনি মাৰোঁ।
চাক মোৰ কমপ্লিট হৈ গ'ল বটনেক ব্লাউজ যে মোৰ কমপ্লিট চিলোৱা হৈ গৈছে আপোনালোকে যে এনেকুৱাকৈ যে চিলাব খোজে বটনেক ব্লাউজ ভিডিঅ'টো আপোনাৰ ভালকৈ চাই ল'ব চাই পেলাই এনেকুৱাকৈ আৰামত আপোনালোক বটনেক ব্লাউজ আৰামত আপোনালোক ঘৰতে চিলাই পেলাই ঘৰতে কাটিং কৰি পেলাই চিলাই পেলাই আৰামত আপোনালোক যেতিয়া আপোনালোক কাটিঙো নাজানে আই বুটামান ভিডিঅ' দিয়া আছে আপোনাৰ আৰামত সেইটো ভিডিঅ'টো চাই ল'ব চাই পেলাই কাটিং কৰি আৰামত এনেকুৱাকৈ আপোনাৰ এনেকুৱাকৈ ফিনিচিং দি পেলাই এনেকুৱাকৈ বুটিক ষ্টাইলত আৰামত ঘৰতে বহি পেলাই আৰামত চিলাব পাৰিব যে ভিডিঅ' চাই পেলাই যে আপোনালোকৰ তাত ভাল লাগে ভিডিঅ'ৰ কাৰণে এটা লাইক দি যাব আৰু চেনেলত যোন নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যে এনেকুৱা ধৰণৰ ভিডিঅ' মই আপলোড কৰিলে নটিফিকেশ্যন সবৰ আগত আপোনাৰ মোবাইলত গুচি যাব আপোনালোকে সবৰ আগত চাব পাৰিব আজিৰ ভিডিঅ' এইখিনিয়ে আছিল ধন্যবাদ।